অকল অকণমান এটা যোগ কৰিম দেই, এখেতে যে ক'লে কথাখিনি, প্ৰেচাৰ আৰু চুগাৰ, আমাৰ এইবিলাক হৈছে কি, আমাৰ লাইফষ্টাইল ডিজিজ বুলি কয়, আমাৰ মানে আমাৰ অভ্যাসবিলাক বেয়া নহয়, জাকে তাকে খাওঁ, এ মাংস বুলি ভোজ খাব যাম, খাচী মাংস বোলে খাই দিওঁ দিয়ে একো নহয়, গাহৰি মাছ বোলে খাই দিওঁ একো নহয়, হে আমাৰ মেইন প্ৰেচাৰৰ ঔষধৰ মেইন শত্ৰুটো কি জানে, নিমখ, আমাৰ আচল শত্ৰুটো নিমখ, আমি সদায় ছোডিয়াম ক্লৰাইড বুলি কয় নিমখটো, নিমখটো আমাৰ মেইন মেইন শত্ৰু প্ৰেচাৰৰ, গতিকে পৰাপক্ষত আমি নিমখ কমকৈ খাব লাগে। মই বাগানত কাম কৰি 10 বছৰ, বাগানত মেক্সিমাম মাইকী মানুহৰ প্ৰেচাৰ বেছি, মতা মানুহৰ নহয়, মাইকী মানুহৰ প্ৰেচাৰ কি, কাম কৰি পেলাই এই ইমান বটলত লাল চাহ আৰু নিমখ লৈ যায়, দিনটো কাম কৰে ঘামি থাকে, এই লাল চাহ এই বটলটো ইমানমান ডাঙৰ এটা টেমা লৈ যায়, দুটামান দিনটো শেষ কৰি দিয়ে, এতিয়া কিমান নিমখ খায়, আৰু চব্জিটো আছেই নিমখ, গতিকে আমাৰ আমাৰ খাদ্যাভ্যাসবিলাক আপোনাৰ কমাই দিব লাগে, নিমখটো কেঁচা নিমখ একেবাৰে নাখাব, খাদ্যটো নিমখ কমতি কৰি দিব, এইটো হৈছে আমাৰ নিমখৰ লগত শত্ৰুতা, আমাৰ নিমখ একদম বিৰাট শত্ৰু বুলি কয় বাৰু, বিৰাট বেয়া বস্তু এইটো, আৰু চুগাৰত কি হ'লে চেনিটো, আমি চেনি বেছিকৈ খাই নেকি, গুড় খাই ঘৰত কি খাই, অঁ চেনি বন চেনি চেনি নাখাব, একদম নাখাব, লাভ নাই, এই আমি চেনি নাখাওঁ, এইকাৰণে মই নাখাওঁ চেনি, এই গুড় মিঠাই খৰ মিঠাই, অঁ খৰ মিঠাই খাব, গুড় মিঠাই খাব, ঘৰৰে বস্তুবিলাক কুঁহিয়াৰ পৰা বনা বস্তু খুব ভাল, অঁ চেনি একদম বেপাৰ, যেনেকৈ যেনেকৈ চেনি বেয়া এইফালে নিমখ বেয়া, এই দুটা বস্তু যদি এৰিব পৰা নহয় বহুত বেমাৰৰ পৰা আহিব, মই নিজে উদাহৰণ দিছোঁ, মই 2000 চনত টিকেট কাটি ওপৰলৈ গৈছিলোঁ, নাকে মুখে তেজ গৈছিলে মোৰ, প্ৰেচাৰ আছে বুলি ক'ব নোৱাৰোঁ, তেতিয়া নাকে মুখে তেজ গৈ মেডিকেল কলেজত ভৰ্তি কৰিলে 3 দিন মই ক'ব নোৱাৰোঁ, 17 বছৰ চেলাই দিছে, 17 বছৰ, 3 দিন পিছত যেতিয়া আহিছোঁ মোক মোক ডাক্তৰণীয়ে মোক কৈছে, আমাক পঢ়া ডাক্তৰণী, যে আপুনিতো 3 দিন নাছিলেই বোলে, টিকেট কাটি ওপৰলৈ গৈছিলে, কেনেকৈ আহিছে আপুনিও নাজানো, আমিও নাজানো, ভগৱান ভাগ্য ভাল, গতিকে তেনেকুৱা ধৰণৰ যাতে নহয়, হে সেইকাৰণে আমি মাজে মাজে চেক আপ কৰি থাকিব লাগে, আৰু মোৰ প্ৰেচাৰ নাছিলে, চেক আপ কৰা নাছিলোঁ, সেইকাৰণে অনুভৱ কৰা নাছিলোঁ, মোৰ ঘূৰাও নাছিলে, একো নাছিলে, কিন্তু মনে মনে হৈ থাকে বেড বস্তু, ছাইলেণ্ট ডিজিজ বুলি কয়, হে এই চুগাৰ প্ৰেচাৰ এইবিলাক ছাইলেণ্ট ডিজিজ, মনে মনে হৈ থাকে, ক'ব নোৱাৰে, কেতিয়াবা ৰাস্তাৰে গৈ আছে ঘপকৈ পৰি গ'ল, কেতিয়াবা বাথৰুমত সাধাৰণতে ৰাতিপুৱা সময়ত হয়, গা ধুব গৈ বা পায়খানা ক'ব গৈ বাথৰুমতে মানুহবিলাক পৰে, হে সেই সময়টো বেছিকৈ হয়, সেইকাৰণে আমি ৰাতিপুৱা সময়ত বা ৰাতি বাথৰুমত সোমালে দুৱাৰ সোনকাল দিব নালাগে, এনেকুৱা বহুত কেছ পাইছোঁ আমি, দুৱাৰ সোনকাল দি থৈ দেখিছে আধা ঘণ্টা কৈছে মানুহগৰাকী কি নাই, চিঞৰ পৰা কৈছে কি হ'ল বোলে, মা নাই বোলে, এনেকুৱা বহুত কেছ পাইছোঁ আমি, এনেকৈ সদায় পুৱতি নিশা এই বস্তুটো হয়, মোৰ ঘৰে পৰি যায়, বাথৰুমত গৈ পৰিলে পৰিবিলাক ক'ব নোৱাৰে, সোনকাল দি থৈছিলে 10 মিনিট নাই 15 মিনিট নাই, ৰখি ৰখি বাইদেউ বাথৰুমত দুৱাৰ ভাগিব নাথাকে যে মানুহটো নাই, অচেতন হৈ আছে মা নাই, গতিকে সেইকাৰণে ৰাতি বাথৰুমত সোমালে বিশেষকৈ দুৱাৰডাল খিলিডাল মাৰিব নালাগে, আৰু গ'লেও ওচৰৰ মানুহ ঘৰৰ মানুহ কৈ যাব লাগে মই বাথৰুম গৈছোঁ, হে চাকু বেয়া যাব কৈছোঁ, গ'লেও ঘৰৰ যিজন মানুহ থাকিব ওচৰৰ মানুহ কৈ দিয়ে মই বাথৰুম গৈছোঁ, যদি প্ৰেচাৰ আছে দেই, যদি কাৰোবাৰ প্ৰেচাৰ আছে ৰাতি বাথৰুমত গ'লে ঘৰৰ মানুহৰ ওচৰতো কৈ যাবা যে মই বাথৰুম গৈছোঁ, ক'ব নোৱাৰি কেতিয়া পৰি যায়, এইবিলাক হঠাৎ হোৱা বস্তু, বেমাৰটো মানে কৈ পেলাই নাহেতো নোকোৱাকৈ আহে, সেইকেইটা হৈছে মেইন ইম্পৰ্টেণ্ট বস্তু, তেতিয়া সেই মানুহটো বচাব পাৰি, হে আৰু প্ৰেচাৰত কিছুমান পৰিলে মূৰ ঘূৰাই পৰিলে কিছুমানে মুখ চুক চাৰা হৈ যায়, হাত চাত এনেকৈ হৈ যায়, এই সেইবিলাকৰ বহুত নিয়ম আছে, কিছুমান বস্তু লগে লগে পালে ভাল কৰিব পাৰি, ৰিকভাৰী বুলি কয় এইটো ভাল কৰিব পাৰি, হাত ভৰি পাই আমি পাইছোঁ তেনেকৈ বাগানত একদম মুখ চেৰা হৈ গৈছে, প্ৰেচাৰ বহুত আমি লগে লগে পাইছোঁ, লগে লগে পোৱাৰ কাৰণে সেইবিলাক মানুহৰ মানে এই প্ৰেচাৰবিলাক ভাল কৰিব পাৰিছোঁ, আমি হাত ভৰি অভ হোৱা নাই, পেৰালাইচিছো হোৱা নাই, এই ভালকৈ বিদায় দিছোঁ তেনেকুৱাকৈ, গতিকে সেই বস্তুবিলাক খালে চাব লাগে, যাতে বেছি সময় পৰি নাথাকে, যাতে লগে লগে বেলেগলৈ নিব পাৰি, ওচৰৰ হস্পিটেললৈ নিব পাৰি, আৰু প্ৰেচাৰৰ ঔষধটো প্ৰেচাৰ থাকিলেও নাথাকিলেও খাই থাকিব, বন্ধ কৰিব নালাগে, খালি চেক আপটো কৰি থাকিব, মাহত একবাৰ হস্পিটেলটো মোৰ প্ৰেচাৰটো চেক আপ কৰোঁ, আগৰ কাগজ আছে কাগজটো লৈ যাব, দেই আমাৰ পশ্চিমীয়া দেশত কি থাকে জানেনে, আপোনাৰ প্ৰেচাৰ আছে নহয় আপোনাৰ ইয়াতে এটা টিকেট লগোৱা থাকিব, পশ্চিমীয়া দেশবিলাকৰ কথা হৈ যায়, একদম বিদেশৰ কথা কৈছোঁ, ইয়াতে টিকেট লগোৱা থাকিব, তাতে লিখা থাকিব আমাৰ নাম লিখা থাকিব, প্ৰেচাৰ কিমান আছে লিখা থাকিব, কিয় লিখা থাকে, তাৰপিছত আপুনি আজি ক'ৰবাত গৈ আছে ফুৰিব, গৈ থাকোঁতে আপুনি অচেতনতে পৰি গ'ল, আপোনাৰ জ্ঞান নাই, এই টিকেটটো চাই গম পাব যে মানুহটো প্ৰেচাৰ থকা মানুহ হয় বা চুগাৰ থকা মানুহ হয়, এই টিকেটবিলাক লগোৱা থাকে তাতে, আমাৰতো সেইটো চিষ্টেম নাই, হে বাহিৰৰ দেশবিলাকো তেনেকুৱা, আপোনাৰ চুগাৰ থাকে তাতে টিকেটত লিখা থাকিব, লিখা থাকিলে গম পাব অচেতনত এই চুগাৰ আছে, তেতিয়া চুগাৰ থাকিলে কিছুমান থাকিব নোৱাৰে, কিছুমান দাৱাই খাব নোৱাৰে, তেতিয়া লগে লগে গম পাব যদি চুগাৰ আছে এইকেইটা দাৱা নিদিব, এইকেইটা কেইটা ল'ব নোৱাৰে, সেইকেইটা দিব, আমাৰ সেইকাৰণে সেইবিলাক চিষ্টেম নাই, যিহেতুকে আমি মাজে মাজে হস্পিটেলত চেক আপ কৰি থাকিব লাগে, বুজিছে।